নহয় এতিয়া সফলতা কি আছে মই নাজানো সফলতা যদি কিবা আছে সেইটো হৈছে জোৰ জোৰ জবৰ কৰি বলপূৰ্বকভাৱে অনা সফলতা কিন্তু বিফলতা বুলি ক'লে মানে বিফলতা বুলি ক'লে ইমান ডাঙৰ তালিকা আছে ছমাহতেই মইতো আচৰিত হৈছোঁ পাঁচ বছৰত কি হ'ব ছমাহতেই যিটো হৈছে গতিকে এতিয়া কথাটো হৈছে কি চমক কেৱল এই গোটেই বিজেপিৰ চৰকাৰটোৰ দিছ ইজ দি এজেণ্ডা এভৰিহেৰ চব্বতে এটা এজেণ্ডা তেওঁলোকৰ কোনো ডেভেলপমেণ্ট কাম কৰিব নালাগে তেওঁলোকে কৈয়ে দিছে তেওঁলোকৰ নেতাই যে ইলেকশ্যন জিকিবৰ কাৰণে কোনো ডেভেলপমেণ্ট কাম নাই আৰু বিজেপিৰ যিটো হিটলাৰ পলিচি ছেইম হিটলাৰেও কৈছিলে যে ইলেকশ্যন জিকিব লাগে পাৱাৰ ল'ব লাগে পাৱাৰ ল'বৰ কাৰণে তুমি মানুহক বুৰ্বক বনোৱা মানুহক তুমি বুৰ্বক বনোৱা বুৰ্বক বনাই কেৱল পাৱাৰ ল'ব লাগে যি ছেইম পলিটিক্স ছেইম টেকনিক ইয়াতো তেওঁলোকে কৰি আছে অকল মানুহক বুৰ্বক বনাই বিভিন্ন ধৰণে মানুহক বুৰ্বক বনাই কেৱল পাৱাৰ লৈ আছে আৰু তেনেকৈ চলাই আছে কিন্তু এইটোৰ যেনেকৈ হিটলাৰৰ এদিন অন্তিম হ'ল শেষ হ'ল ঠিক সেইদৰে কিন্তু এইটো এনেকৈ সদায় নোৱাৰে কাৰণ একেজন এজন ইংৰাজী পণ্ডিতে কৈছে যে ইউ কেন মেক ছাম পিপুল ফুলচ ফৰ চাম টাইম বাট ইউ কেন নট মেক অল দি পিপুল ফুল ফৰ অল দি টাইপ গতিকে এই দেৱালৰ লিখন আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই পঢ়া উচিত